নমস্কাৰ ট্ৰেণ্ডিবুলছ অন দালাল ষ্টেট চেনেলত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। মোৰ স্ক্ৰীণত দেখা পাইছে এইটো US মাৰ্কেটৰ এটা স্ক্ৰীনশ্বট, যিটো যোৱাকালি ৰাতি USত হ'ল। আপোনালোকে দেখিছে যে Nasdaq 100 অলমষ্ট 4% ডাউনত ক্লোজ হৈছে আৰু লগতে ডাও জোন 3% ডাউনত ক্লোজ হৈছে। চ' আজি এইটো ভিডিঅ'ত আমি কিয় US মাৰ্কেটৰ এনেকুৱা অৱস্থা হ'ল এই কথা বিতংভাৱে আলোচনা কৰিম আৰু লগতে মানডে ইণ্ডিয়ান মাৰ্কেটত ইয়াৰ কেনেকুৱা এফেক্ট হ'ব পাৰে এই সকলো কথা বিতংভাৱে আমি এই ভিডিঅ'টোত ডিছকাশ্যন কৰিম। গতিকে আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব বুলি মই আশা কৰিলোঁ। যিসকলে এই ভিডিঅ'টো শেষলৈকে চাই তেখেতসকলে নিশ্চয় মানডেৰ কাৰণে কেনেকুৱা এক্টিভিটি কৰিব লাগিব সেইটো কথা গম পাব। চ' আপোনালোকে বহুতে হয়তো জানে যে যোৱাকালি এখন ডাঙৰ মিটিং হ'বলগীয়া আছিল, যিটো মিটিঙৰ নাম আছিল জেকচন হোল মিটিং। আৰু এই মিটিংখন হয় গোটেই ৱৰ্ল্ডৰ চেণ্ট্ৰেল বেংক চেয়াৰমেনবিলাকৰ মাজত। গতিকে তাত জেৰম পাৱেল, ফেডাৰেল ৰিজাৰ্ভ বেংক USৰ চেয়াৰমেন, তেখেতো প্ৰেজেণ্ট আছিল। আৰু শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰাসকলে তেখেতৰ এই স্পীচটো আমি বহুত ইম্পৰ্টেঞ্চ দি আছিলোঁ আৰু ৰখি আছিলোঁ। আৰু শেষত যেতিয়া এই স্পীচটো ষ্টাৰ্ট হ'ল তেতিয়াই US মাৰ্কেটত ডাউনফল ষ্টাৰ্ট হ'ল। তাৰ আগত নৰ্মেল ট্ৰেডে হৈ আছিল। আৰু আটাইতকৈ চিন্তনীয় বিষয় হ'ল যে US মাৰ্কেট ক্লোজ হোৱাৰ পিছতো ফিউচাৰ মাৰ্কেটত তাতকৈও বেছি পেইন আমি দেখা পাইছোঁ। চ' ডাও জোন ক্লোজ হৈছিল 3%, বাট ফিউচাৰ মাৰ্কেট ক্লোজ হৈছে 3.30%, আৰু Nasdaq হৈছিল অলমষ্ট 4%, আৰু ফিউচাৰ মাৰ্কেট ক্লোজ হৈছে 4.50%। গতিকে পেইন দেখা যায় ফিউচাৰ মাৰ্কেট লগতে US মাৰ্কেট ক্লোজত। চ' এতিয়া কথাটো হ'ল আমাৰ ইণ্ডিয়ান মাৰ্কেটত ইয়াৰ এফেক্ট কেনেকুৱা হ'ব। তাৰ আগতে জেৰম পাৱেল ছাৰে কি কৈছিলে সেইখিনি আমি আলোচনা কৰোঁ আহক। তেখেতে কৈছে যে তেখেতসকলৰ টাৰ্গেট ইনফ্লেশ্যন 2%, আৰু এতিয়া আপোনালোকে জানে যে অলমষ্ট 8.5% যোৱা মাহত ইনফ্লেশ্যন ডিক্লেয়াৰ হৈছে। আৰু এই ইনফ্লেশ্যন এটা বহুত চিৰিয়াছ মেটাৰ বুলি এই স্পীচত তেখেতে মেনশ্যন কৰিছে। আৰু তাৰ বাবেই অলমষ্ট 44 টাইমছ তেওঁৰ স্পীচত ইনফ্লেশ্যনৰ কথা চিৰিয়াছলি আলোচনা কৰিছে। আৰু সেইটো এটা বেয়া চেণ্টিমেণ্ট বুলিয়েই মাৰ্কেটত নিগেটিভ চেণ্টিমেণ্ট ক্ৰিয়েট হৈ US মাৰ্কেট লগে লগে 3-4% ফল দেখা পোৱা গ'ল। আৰু কথাটো হ'ল যে 2% ইনফ্লেশ্যন আনিবলৈ 8.5%ৰ পৰা আকৌ বহুত ৰেট হাইক কৰিবলগীয়া হ'ব। আৰু এইটোৱে মানুহৰ মাজত এটা ভয় হৈছে। আৰু যিহেতু এতিয়াও বহুতবাৰ ৰেট হাইক হৈছে, তথাপিতো ইনফ্লেশ্যন নৰ্মেললৈকে অহা নাই, প্ৰায় ষ্টেবিলিটি দেখা পোৱা যোৱা নাই। গতিকে পাৱেলে কৈছে যে ইটছ এ গ্ৰেট পেইন। গতিকে গ্ৰেট পেইন কেনেকৈ দূৰ কৰিব? অবভিয়াছলি আকৌ ৰেট হাইক কৰিব, এগ্ৰেছিভ ৰেট হাইক হ'ব পাৰে। আৰু এইটো এটা আমাৰ কাৰণে এটা নতুন কথা নহয়। আমি অলৰেডি জানোৱেই যে ৰেট হাইক হ'ব, হয়তো 1% নহ'লে 0.75% নাইবা 0.5% নেক্সট মিটিঙত ফেডাৰেল ৰিজাৰ্ভ বেংকে ৰেট হাইক কৰিব। আৰু RBIও হয়তো
সেম পলিচিয়ে ল'ব। গতিকে এইটো জানুৱাৰী, তথাপিতো যিহেতু এটা পিটছক অপেক্ষা কৰা হৈছিল আৰু সেই পিটছত যেতিয়া ডাইৰেক্টলি কৈ দিছে ইনফ্লেশ্যন এটা গ্ৰেট ট্ৰাবল আৰু ইয়াৰ পৰা পেইন হৈ আছে আৰু আমি ইয়াক ইনফ্লেশ্যন ৰিডিউচ কৰিম আৰু লগতে কৈছে যে যিহেতু ইনফ্লেশ্যন ৰিডিউচ কৰিবৰ কাৰণে ৰেট হাইক কৰিব লাগিব, গতিকে গ্ৰোথ ৰেট অবভিয়াছলি এফেক্ট হ'ব, গ্ৰোথ হয়তো কমিব পাৰে, তথাপিতো ইনফ্লেশ্যনৰ গুৰুত্ব দিব বুলি পাৱল ছাৰে কৈছে আৰু সেইকাৰণেই মাৰ্কেটত এনেকুৱা বেড এফেক্ট হোৱা দেখা গৈছে। এতিয়া আহক আমি ইণ্ডিয়ান মাৰ্কেটত ইয়াৰ এফেক্ট কেনেকুৱা দেখা পাম মানডেলৈকে সেই কথা অকণমান আলোচনা কৰোঁ। চ' আমাৰ মাৰ্কেট নিফটি 50 ক্ল'জ হৈছিলে 17,558 ৰুপিছত আৰু আমি আগৰ ভিডিঅ'ত কৈছোঁ যে এটা ষ্ট্ৰং ছাপৰ্ট আছে 17,350 ৰুপিছত। গতিকে 17,350 ৰুপিছৰ তলত যদি মাৰ্কেট আহে তেতিয়াহ'লে আপোনালোকে অকণমান অপেক্ষা কৰিব, হয়তো আকৌ মাৰ্কেট ডাউন যাব পাৰে, কিন্তু তাতকৈ যদি ওপৰত থাকে তেতিয়াহ'লে জাষ্ট হোল্ড কৰক। কথাটো হ'ল কিছুমানে সুধিছে যে আমি পৰ্টফলিঅ' খালী কৰি দিম নেকি, চেল কৰি দিম নেকি, যে মাৰ্কেট ক্ৰেছ হ'ব। তো এনেকুৱা একো কথা নহয়, এনেকুৱা পেনিক কৰিবলগীয়া একো চিটুৱেশ্যন নহয়, জাষ্ট এ নিগেটিভ চেণ্টিমেণ্ট অট'মেটিকেলি গাইব হৈ যাব কেইদিনমান পিছত। আপোনালোকে হোল্ড কৰক, লং টাৰ্ম ইনভেষ্টৰৰ কোনো টেনশ্যন নাই। আৰু টেনশ্যন আছে যিসকলে এফএনত পজিশ্যন কেৰি কৰিছিলে ফ্ৰাইডে, তেখেতসকলে হয়তো যদি ষ্টপ লছ লগোৱা নাই তেতিয়াহ'লে হেভি লছ এটা পাব, কাৰণ মাৰ্কেট মানডে হেভি ডাউনফল হোৱাৰ প্ৰবেবিলিটি আছে। গতিকে মাৰ্কেট অলমষ্ট 350 নহ'লে 17,400ৰ ওচৰত অপেন হ'ব পাৰে। গতিকে 200-300 পইণ্ট গেপ ডাউন হ'ব পাৰে। গতিকে এফএনত যিসকলে কেৰি কৰিছে তেখেতসকলে যদি ষ্টপ লছ লগোৱা নাই, কিন্তু ষ্টপ লছ লগোৱা এটা মেণ্ডেটৰী যেতিয়া ট্ৰেডিং কৰে, হোপ সকলোৱে ষ্টপ লছ লগাইছে, যিসকলে লগোৱা নাই তেখেতসকলে এটা লছ নিশ্চয় পাব। বাকী লং টাৰ্ম ইনভেষ্টৰ কোনো টেনশ্যন ল'বলগীয়া কথা নহয়, তেখেতসকলে হয়তো মাৰ্কেট যদি তললৈকে যায় আকৌ যিসকলে ভাল ভাল ষ্টক তলত কিনিব পৰা নাছিল আকৌ এভাৰেজিং কৰিব পাৰিব, এটা ভাল সুযোগ। আৰু অলৰেডি 6-7 মাহ আমি মাৰ্কেটৰ ভলটিলিটি দেখা পাইছোঁ আৰু অহা 6-7 মাহৰ ভিতৰত নিশ্চয় মাৰ্কেটৰ স্থিতি আমি স্পষ্ট হিচাপত দেখা পাম, কাৰণ যিবিলাক বেয়া কিউ আছিল সকলো অলমষ্ট খতম হ'ব হৈছে। ইনফ্লেশ্যন এটা ডাঙৰ ফেক্টৰ, এই ফেক্টৰ কি হ'ব, মাৰ্কেট বেয়াৰ মাৰ্কেট হ'ব নে বুল মাৰ্কেট হ'ব, এই সকলো কথা অহা কেইমাহমানত নিশ্চয় স্পষ্ট হৈ পৰিব। গতিকে তালৈকে আপোনালোকে অপেক্ষা কৰক আৰু মাৰ্কেট তললৈকে গ'লে লেভেলবোৰ চাই সেই লেভেলত যি ভাল ষ্টক আছে সেইবোৰ ষ্টকত আপোনালোকে এভাৰেজ ডাউন কৰিব পাৰিব। কিন্তু মানডে অবভিয়াছলি গেপ ডাউন হ'ব পাৰে। গতিকে ফাৰ্ষ্ট ছাপৰ্ট 17,350 আমি আগৰ ভিডিঅ' এটা কৈছিলোঁ, তাৰ পৰা ৰিকভাৰ হোৱা দেখা গৈছিল। এইবাৰো সেইটো হিট কৰিব পাৰে, যদি সেইটো ব্ৰেক কৰে তেতিয়াহ'লে আপোনালোকে আকৌ 16,800 বা 17,000ত অহা দেখা পাব পাৰে। গতিকে আহক আমি মানডেলৈকে অপেক্ষা কৰোঁ আৰু হেপী ট্ৰেডিং আৰু হেপী ইনভেষ্টিং সকলোৱে কৰিব বুলি আশা কৰি আমি এই ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ। যদি আমাৰ ভিডিঅ' চাই আপোনালোকে উপকৃত হৈছে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু আমাৰ চেনেল যিসকলে প্ৰথমবাৰ চাইছে ট্ৰেণ্ডি বুলছ অন দালাল ষ্ট্ৰীট ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।